ভুৱা বিত্তীয় প্ৰতিষ্ঠানৰ বিৰুদ্ধে পুনৰ সৰব হৈ উঠিছে কৃষক নেতা অখিল গগৈ বিভিন্ন বিত্তীয় প্ৰতিষ্ঠানে অসমৰ সাধাৰণ ৰাইজৰ পৰা কোটি কোটি টকা লুণ্ঠন কৰি পলায়ন কৰিছে বুলি কৃষক নেতাজনে অভিযোগ কৰাৰ লগতে বিভিন্ন তথ্য পাতিও দাখিল কৰে কৃষক মুক্তি সংগ্ৰাম সমিতিৰ মুখ্য কাৰ্যালয়ত অনুষ্ঠিত এখন সংবাদমেলত কৃষক নেতাজনে ভুৱা বিত্তীয় প্ৰতিষ্ঠানৰ লুণ্ঠনৰ বিষয়ে সদৰি কৰি কয় আগতে তেইছটা কোম্পেনীৰ ওপৰত চিট ফাণ্ড কোম্পেনীৰ ওপৰত আমি যিখিনি কমপ্লেইন দিছিলোঁ পি আই এল কৰিছিলোঁ আৰু এশটা কোম্পেনীৰ ওপৰত আৰু এশটা অৰ্থাৎ এশ তেইছটা কোম্পেনীৰ ওপৰত এতিয়ালৈকে আমি পি আই এলত দাখিল কৰিলোঁ আমি দেখিছোঁ যে চাৰদা ৰিয়েলিটি ইণ্ডিয়া লিমিটেড চাৰদা কোম্পেনীটোৱে এতিয়ালৈকে অসমৰ পৰা কিমান টকা লুটি নিলে কিমান টকা উঠালে তাৰ সম্পূৰ্ণ হিচাপ হয়তো নাই কিন্তু আমি দেখিছোঁ যে প্ৰায় দহ বছৰ ধৰি এই কোম্পেনীটোৱে প্ৰায় দহ বছৰ ধৰি এই কোম্পেনীটোৱে অসমৰ পৰা আৰু উত্তৰ পূৰ্বাঞ্চলৰ পৰা ধন তুলি আছে আৰু শেহতীয়াকৈ বোধ হয় এশ কোটিতকৈ অধিক আৰু ডেৰশ কোটিতকৈ তলত মাহে মাহে তেওঁলোকে ধন সংগ্ৰহ কৰে ষ্টক গুৰু এইটো বন্ধ হৈ গৈছে তেওঁলোকে এশ কোটি টকাতকৈ অধিক টকা অসমৰ পৰা লুটি লৈ গৈছে ৰেইনব' মাল্টিলিংক মাৰ্কেটিং প্ৰাইভেট লিমিটেড মিষ্টাৰ গকুল শৰ্মা গুৱাহাটী নগাঁও দুইটাতে অফিচ আছে বুলি দেখুৱাইছে ইতিমধ্যে বন্ধ হৈ গৈছে তেওঁলোকে পঞ্চাছৰ পৰা সত্তৰ কোটি টকা তুলি লৈ গ'ল বুলি অনুমান কৰা হৈছে আমাৰ ছাৰ্ভিত পাৰ্লছ পি এছ চি এল ইণ্ডিয়া লিমিটেড নিউ দেলহী লোকেল অফিচ পিছ এণ্ড ক্লেভ উলুবাৰী গুৱাহাটী চেভেন এইটো চলি আছে এতিয়া পাঁচশ কোটি টকাতকৈ অধিক টকা পাৰ্ল নামৰ কোম্পেনীটোৱে ইতিমধ্যে তুলি লৈ গৈছে অখিল গগৈৰ মতে অসমত প্ৰায় দুশটা ভুৱা বিত্তীয় প্ৰতিষ্ঠান আছে যোৱা দহ বছৰত এই কোম্পানীসমূহে অসমৰ পৰাই সংগ্ৰহ কৰিছে প্ৰায় পঁচিছ হাজাৰ কোটি টকা ইতিমধ্যে চল্লিছটা কোম্পানী বন্ধ হৈ গৈছে এশ তেইছটা কোম্পানীৰ বিৰুদ্ধে ন্যায়ালয়ত গোচৰ চলি আছে পাঁচটুকুৰাকৈ মাটি বাজেপ্ৰাপ্ত কৰা হৈছে এতিয়ালৈকে প্ৰায় পয়ষষ্ঠি লাখ টকা উদ্ধাৰ কৰা হৈছে ছয়টাকৈ কোম্পানীৰ বেংক একাউণ্ট বাজেপ্ৰাপ্ত কৰা হৈছে বুলি উল্লেখ কৰি কৃষক নেতাজনে কয় ট'টেল এমাউণ্ট অতি কমেও পঁচিছ হাজাৰ কোটি টকা হ'ব অতি কমেও পঁচিছ হাজাৰ কোটি টকা অকল অসম যে নৰ্থ ইষ্টৰ কথা কোৱা নাই কেৱল অসমৰ পৰা এই ইলিগেল চিডফান কোম্পেনীজবিলাকে অতি কমেও অতি কমেও যোৱা তেওঁলোকে প্ৰায় পাঁচ ছবছৰ ধৰি দহ বছৰ মেক্সিমাম দহ বছৰ কিছুমানে দহ বছৰ কাম চলাইছিলে কিন্তু মেক্সিমাম যোৱা পাঁচ বছৰত কৰিছে কামটো প্ৰায় পঁচিছ হাজাৰ কোটি টকা ইতিমধ্যে উঠাই লৈ গৈছে অসম পুলিচৰ মতে ডি জি পি চাহেবৰ মতে এতিয়ালৈকে অসমত আঠান্নব্বৈটা এনেকুৱা ধৰণৰ চিট ফান কোম্পেনীৰ ওপৰত এশ পঞ্চল্লিছটা কেছ আছে অসমত তেওঁলোকে কোৱা মতে ওৱান নাইণ্টি এইট এশ আঠান্নব্বৈ জন মানুহক এতিয়ালৈকে গ্ৰেপ্তাৰ কৰিছে ডি জি পি আমাক জনোৱা মতে ওৱান নাইণ্টি এইট মানুহক গ্ৰেপ্তাৰ কৰিছে আৰু তেওঁলোকে জনোৱা মতে পঁয়ষষ্ঠি লাখ টকা এতিয়ালৈকে নগদ ধন তেওঁলোকে উদ্ধাৰ কৰিছে সংবাদমেলখনত কৃষক নেতাজনে চৰকাৰ আৰু প্ৰশাসনকো চকা ভাষাৰে সমালোচনা কৰে তেওঁ অভিযোগ কৰে অসম চৰকাৰৰ কেবিনেট মন্ত্ৰী উপায়ুক্ত আৰু আৰক্ষী অধীক্ষকে বহুতো কোম্পানীৰ পৰা টকা লৈ তদন্ত নকৰে সেয়ে অসম চৰকাৰে একো ব্যৱস্থা গ্ৰহণ নকৰে সংবাদমেলখনত তেওঁ আৰু কয় অসমৰ বেছিভাগ এছ পি এ ইয়াৰ পৰা টকা খাইছে বেছিভাগ বি চি এ ইয়াৰ এই কোম্পেনীবিলাকৰ পৰা পইচা খাইছে তো পুলিচৰ উচ্চ পদস্থ বিষয়াসকলে এই কোম্পেনীবিলাকৰ পইচা খাইছে কেইবাজনো মুখ্যমন্ত্ৰীকে ধৰি কেইবাজনো মন্ত্ৰীয়ে এই কোম্পেনীবিলাকৰ পৰা পইচা খাইছে যি কাৰণত এই কোম্পেনীবিলাকে এই অবৈধ বেহা এতিয়া পৰ্যন্ত চলাই থাকিব পাৰিছে এইটো কথাত আমাৰ সন্দেহ নাই যে মুখ্যমন্ত্ৰীৰ পৰা বহু কেইবাজন মন্ত্ৰী কেইবাজন উচ্চপদস্থ বিষয়া আৰু এছ পি আৰু ডি চিবিলাকে পুলিচ অফিচাৰে এই কোম্পেনীবিলাকৰ পৰা পইচা খাই এওঁলোকক অবৈধভাৱে ধন সংগ্ৰহ কৰি থাকিবলৈ দিছে আৰু চি আই ডি আৰু বি আই ইঅ' ইয়াত সম্পূৰ্ণৰূপে ভাগ পাইছে কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে আগতেই ভুৱা বিত্তীয় প্ৰতিষ্ঠানসমূহৰ ক্ষেত্ৰত বান্ধি দিয়া চৰম সীমাৰ বিষয়ে উল্লেখ কৰি শ্ৰীগগৈয়ে কয় আমি সেইকাৰণে অসম চৰকাৰৰ দাবী উখাপন কৰিব খুজিছোঁ যে অসম চৰকাৰে অনতি বিলম্বে আমি বিছ তাৰিখ শেষ সীমা সময়সীমা নিৰ্ধাৰণ কৰি দিছিলোঁ বিছ তাৰিখ পাৰ হৈ গ'ল আজি বাইছ তাৰিখ আমি দুদিন সময় অপেক্ষা কৰিলোঁ এতিয়া যিকোনো মুহূৰ্ততে কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে য'তে ত'তে য'তে ত'তে একচন কৰিব য'তে ত'তে অভিযান চলাব আৰু য'তে ত'তে অভিযান চলাই তেওঁলোকৰ অবৈধ কাৰ্যকলাপ বন্ধ কৰি দিবলৈ চেষ্টা কৰিব আৰু তাৰ কাৰণে যি আইন শৃংখলাৰ পৰিস্থিতিৰ সৃষ্টি হ'ব তাৰ কাৰণে অসম চৰকাৰে সম্পূৰ্ণৰূপে জগৰীয়া হ'ব বাৰে বাৰে ভুৱা বিত্তীয় প্ৰতিষ্ঠানৰ জালত পৰা অসমবাসীক আহ্বান জনাই অখিল গগৈয়ে কয় গতিকে আমি ৰাইজক আহ্বান জনাইছোঁ যে ৰাইজে অহা এক মাৰ্চৰ ভিতৰত সকলো কোম্পেনীৰ পৰা পইচা ঘূৰাই ল'বৰ কাৰণে তেওঁলোকে এটা অভিযান আৰম্ভ কৰক ৰাইজৰ পিনৰ পৰা নিজৰ যিমান টকা আছে সকলো টকা সুদমোলে সম্পূৰ্ণৰূপে পইচাখিনি ঘূৰাই লওক আমি ৰাইজৰ প্ৰতি আহ্বান জনাইছোঁ অসমবাসী ৰাইজৰ প্ৰতি আহ্বান জনাইছোঁ যে আপোনালোকৰ চিট ফাণ্ডত যিমানবিলাক টকা আছে কোম্পেনীবিলাকত যিমান ধন আছে এক মাৰ্চৰ ভিতৰত আপোনালোকে টকাখিনি উঠাই লৈ গুচি আহক সুতে মোলৈ কেমেৰা পাৰ্চন সুশান্ত দাসৰ অমৰদীপ গগৈ চেণ্টিনেল নিউজ গুৱাহাটী